এজন বুঢ়া মানুহ আৰু এজন ডেকা মানুহ ওচৰ চুবুৰীয়া আছিল। তেওঁলোকৰ ঘৰ দুটাৰ চৌহদৰ মাজত মাত্ৰ এখন দেৱাল আছিল। দুয়োজনে নিজ নিজ ঘৰৰ চৌহদত একে গছৰ একে সমান পুলি একোটা ৰুলে। দুয়ো নিজৰ পুলিটো আপডাল কৰাত লাগিল। ডেকা মানুহজনে নিজৰ গছৰ পুলিটোক বহু সাৰ আৰু যথেষ্ট পানী দিয়ে। আনহাতে বুঢ়া মানুহজনে নিজৰ পুলিটোক যিমানখিনি নিদিলে নহয় সিমানখিনি সাৰ আৰু পানীহে দিয়ে। কেইমাহমানৰ পিছত ডেকা মানুহজনৰ পুলিটো ডাঙৰ হৈ সেউজীয়া পাতেৰে ধুনীয়া গছ এডাল হ'ল। বুঢ়া মানুহজনৰ গছডাল ইমানখিনি বঢ়া নাছিল, কিন্তু সি এক মজবুত গাগছ লাভ কৰিছে। এদিন খুব বতাহ বৰষুণৰ সৈতে ধুমুহা আহিল। ৰাতিপুৱা দুয়োজনে নিজৰ নিজৰ গছ দুডাল ঠিকে আছে নে নাই সেয়া চাবলৈ আহিল। ডেকা মানুহজনে দেখিলে যে তেওঁৰ ইমান ধুনীয়া গছজোপা উভালি মাটিত পৰি আছে। বুঢ়া মানুহজনৰ গছজোপাৰ পিনে চাই তেওঁ দেখিলে যে সেইজোপা গছৰ একোকে হোৱা নাই। সি এতিয়াও আগৰ দৰেই থিয় হৈ আছে। ডেকাই বুঢ়া মানুহজনক সুধিলে, ই কেনেদৰে সম্ভৱ? বুঢ়া মানুহজনে ক'লে, বোপা, তুমি প্ৰথমতে পুলিটোক আৰু পিছত গছজোপাক যিমান লাগে তাতকৈ বেছি সাৰ আৰু পানী যোগান ধৰিছিলা। ফলত ই কেতিয়াও নিজৰ শিপা মাটিৰ বেছি তললৈ লৈ নগ'ল, কাৰণ তাৰ প্ৰয়োজন নাছিল। নিজৰ জীৱন বচোৱাৰ বাবে ই একো কষ্ট কৰাৰ প্ৰয়োজন নাছিল, কাৰণ সকলোবোৰ প্ৰয়োজনতকৈ বেছিকৈ ই পাই আছিল। আনহাতে মই মোৰ গছজোপাক যিমানখিনি নিদিলে নহয় সিমানখিনিহে সাৰ আৰু পানী দিছিলোঁ। গতিকে অতিৰিক্ত সাৰ আৰু পানী লাভ কৰিবলৈ ই নিজৰ শিপা মাটিৰ তললৈ লৈ যাবলগীয়া হৈছিল। লগতে যিমান পাৰে সিমান নিজৰ শিপাবোৰ চাৰিওফালে বিস্তৃত কৰি পেলাইছিল, যাতে য'ত যি পায় সেয়া গছজোপাই লৈ ল'ব পাৰে। এনেদৰে শিপা চাৰিওফালে আৰু মাটিৰ বেছি তললৈ লৈ যাওঁতে গছজোপাই নিজৰ শক্তি নিজে বঢ়াই তুলিছিল। এনেদৰে কষ্টৰ বাবে শক্তিশালী হৈ পৰা গছজোপাই সহজে বতাহ বৰষুণ ধুমুহাক নেওচি থিয় হৈ থাকিব পাৰিছে। নিজৰ শক্তি মানুহে নিজে বঢ়াব পাৰে নিজৰ চেষ্টাৰ দ্বাৰা। আমি মানসিক আৰু শাৰীৰিকভাৱে শক্তিশালী হয়নে নহয়, এনেদৰেই আমি কেনেদৰে জীৱন কটাওঁ তাৰ ওপৰত নিৰ্ভৰ কৰে। তেনেদৰেই নিজৰ ল'ৰা ছোৱালী কিমান মানসিকভাৱে আৰু শাৰীৰিকভাৱে শক্তিশালী হ'ব সেয়া নিৰ্ভৰ কৰে মাক দেউতাকে কেনেদৰে সন্তানক ডাঙৰ দীঘল কৰিছে তাৰ ওপৰত। প্ৰয়োজনতকৈ বেছি বস্তু আৰু সহায়ে নিজৰ আৰু নিজৰ সন্তান দুয়োকে একেদৰেই দুৰ্বল কৰি তুলিব পাৰে। সদায় কষ্ট কৰিবলগীয়া হোৱাটো বেয়া নহ'বও পাৰে, কেতিয়াবা ই আমাক জীৱনৰ বাবে সাজু কৰি তুলিবও পাৰে। যদি আমিও আমাৰ শিপা চাৰিওফালে বিস্তৃত কৰিব পাৰোঁ আৰু মাটিৰ গভীৰলৈ লৈ যাব পাৰোঁ, তেতিয়া জীৱনৰ যিকোনো সমস্যাই আমাক উভালি পেলাব নোৱাৰে, আমাক ধ্বংস কৰিব নোৱাৰে, আমাক নোহোৱা কৰি পেলাব নোৱাৰে।